জিলাৰ জনস্বাস্থ্য কাৰিকৰী বিভাগে কেইবাবছৰৰ পৰা চাই আছোঁ, আমি লক্ষ্য কৰিছোঁ যিমানবিলাক আঁচনি হৈছে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অধীনত প্ৰতিটো আঁচনিতেই দুৰ্নীতি হৈ আছে। বিভিন্ন সময়ত আপোনালোকৰ চেনেলৰ যোগেদিও প্ৰকাশ পাইছে, বাতৰি কাকতত প্ৰকাশ পাইছে, বিভিন্ন দল সংগঠনে অভিযোগ দিছে, আমিও অভিযোগ দাখিল কৰিছোঁ। কিন্তু দৰং জিলাৰ জনস্বাস্থ্য কাৰিকৰী বিভাগক আমি শুধৰাব পৰা নাই। আমি অভিযোগ দিলেও তেওঁলোকৰ গা নলৰে কোনো গুৰুত্ব নিদিয়ে। এতিয়া সদ্যহতে প্ৰধানমন্ত্ৰীয়ে জল জীৱন আঁচনিৰ যোগেদি যি ঘৰে ঘৰে পানী যোগানৰ ব্যৱস্থা কৰিছে, সেই আঁচনিৰ হাণ্ড্ৰেড ডেজ প্ৰগ্ৰামত প্ৰথমতে আমাৰ দৰং জিলাৰ দলগাঁও সমষ্টিৰ প্ৰতিটো বিদ্যালয়ত আৰু অংগনাবাদী চেণ্টাৰত ৰাণিং ৱাটাৰৰ আঁচনি গ্ৰহণ কৰিছে। এটাকৈ ৰাণিং ৱাটাৰ চেণ্টাৰত ৰাণিং ৱাটাৰ চিষ্টেমত প্ৰায় 1.5 লাখ টকাকৈ আছে, 1.5 লাখ টকাধিক ব্যয় সাপেক্ষে ৰূপায়ণ কৰিব বিচৰা এই আঁচনিসমূহ পুনৰ সেই একাংশ দুৰ্নীতিগ্ৰস্ত ঠিকাদাৰসকলকেই পুনৰ তেওঁলোকে আবণ্টন দিয়াত আমি প্ৰতিক্ৰিয়া ব্যক্ত কৰিছোঁ যে এই জনস্বাস্থ্য কাৰিকৰী বিভাগটো কেতিয়া সংশোধন হ'ব। সদ্যহতে আমাৰ দৰং জিলাত উপায়ুক্ত কাৰ্যালয়ত দিশাৰ যিটো সভা হৈ গৈছিল, সেই সভাত আমি জানিব পৰা মতে আমাৰ দলগাঁও সমষ্টিৰ স্থানীয় বিধায়ক মজিবুৰ ৰহমান ডাঙৰীয়াই তেখেতে এই সংক্ৰান্তত প্ৰশ্ন উত্থাপন কৰিছিল, তেখেতে ইনকোৱাৰী বিচাৰিছিল, তদন্ত বিচাৰিছিল আৰু ইয়াত গুৰুত্ব দি আমাৰ মঙলদৈ লোকসভা সমষ্টিৰ সন্মানীয় সাংসদ দিলীপ শইকীয়া ডাঙৰীয়াই তেখেতে তদন্ত ঘোষণা কৰিছিল যে অনাময় আঁচনিয়ে হওক বা জল জীৱন আঁচনিয়ে হওক, এই সময়ত যিসকল ঠিকাদাৰে দুৰ্নীতি কৰিছে তেওঁলোকৰ বিৰুদ্ধে তদন্ত ঘোষণা কৰিছিল তেখেতে। আনকি শ্বহীদুল ইছলাম নামৰ এগৰাকী ঠিকাদাৰ তেওঁক মেনশ্যন কৰিয়ে গৈছিল যে তেওঁ ইমান সম্পত্তিৰ পাহাৰ কেনেকৈ গঢ়িলে এই অনাময়ৰ ঠিকা কৰি, এই লুণ্ঠনৰ তদন্ত হ'ব লাগে কৰিছিল। তদন্ত ঘোষণা কৰাৰ পাছত মাননীয় সাংসদ ডাঙৰীয়াই তদন্ত ঘোষণা কৰাৰ পাছতো এই জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অভিযন্তাগৰাকীয়ে কোন সাহসত তেওঁৰ নিৰ্দেশক সাংসদগৰাকীৰ নিৰ্দেশক বুঢ়া আঙুলি দেখুৱাই পুনৰ সেইসকল ঠিকাদাৰক 1 লাখ 1 লাখ টকাৰ ঠিকা আবণ্টন দিলে, এক ৰহস্য ঘনীভূত হৈছে। আমি বিচাৰোঁ যে দৰং জিলা প্ৰশাসনে আমাৰ সাংসদ মহোদয়ে এই ঠিকাৰ অন্তৰালত কি ৰহস্য আছে তদন্ত সহকাৰে ওলাব লাগে আৰু এই দুৰ্নীতিগ্ৰস্ত ঠিকাদাৰসকলক এই কামৰ পৰা আঁতৰাই দিব লাগে, নহ'লে আমি ৰাইজ আশ্বস্ত নহয়। আজি অনাময় আঁচনিৰ নামত দৰং জিলাৰ দলগাঁও সমষ্টিত বহু ঘোটালা হৈ গৈছে, বহু অনাময় আঁচনি নকৰাকৈয়ে ভুৱা আঁচনি দেখুৱাই 1 লাখ 1 লাখ টকা এওঁলোকে লুণ্ঠন কৰিছে। আজি অনাময় আঁচনিৰ অধীনত যিসমূহ লেট্ৰিন বনাইছিল মানুহৰ ঘৰে ঘৰে, এই লেট্ৰিনসমূহ নাই, শেষ হৈ গৈছে, একেবাৰে নিম্নমানৰ হৈছিল, বহু অভিযোগ দিয়া হৈছিল, বহু বাতৰি পৰিৱেশন কৰিছিল আপোনালোকে, কিন্তু কোনো ধৰণৰ কামত অহা নাছিল। এতিয়া আমাৰ সাংসদ ডাঙৰীয়াই বিধায়ক মহোদয়ে যিহেতু তেওঁলোকে গুৰুত্ব প্ৰদান কৰিছে, গতিকে কোন সাহসত তেওঁলোকৰ নিৰ্দেশক অমান্য কৰি অভিযন্তাগৰাকীয়ে পুনৰ সেই দুৰ্নীতিগ্ৰস্ত ঠিকাদাৰসকলক কাম আবণ্টন দিলে, ইয়াৰ এক উচিত তদন্ত হ'ব লাগে আৰু প্ৰাৰম্ভিকভাৱে সেই আবণ্টনৰ যিটো নিৰ্দেশ এইটো স্থগিত ৰাখিব লাগে, নতুনকৈ কাম আবণ্টন দিব লাগে, নিকা ভাৱমূৰ্তিৰ ব্যক্তিক ঠিকাদাৰক আবণ্টন দিব লাগে আৰু কামসমূহ নিকা ভাৱমূৰ্তিৰ ব্যক্তিৰ দ্বাৰাই ৰূপায়ণ কৰাব লাগে। তেতিয়াহ'লে আমাৰ প্ৰধানমন্ত্ৰীৰ যিটো মনৰ আশা, সেই আশা সফল হ'ব বা আমাৰ চৰকাৰৰ যিটো আশা, সেই আশা সফল হ'ব। অন্যথাই এই ঠিকাদাৰসকলে এই আঁচনিসমূহ লুটি পুটি খাই শেষ কৰিব, ৰাইজৰ কোনো কামত নাহে, কেৱল তেওঁলোকে সম্পত্তিৰ পাহাৰ গঢ়িব।